আমি এজ পেৰেণ্টছ উই নিড টু ন' আমাৰ বাচ্চাই কি চাই আছে, আমাৰ শিশুটি কি চাই আছে মোবাইলত, সেই মোবাইলৰ কণ্টেণ্টটো জনাটো বহুত উচিত। ক্লাছৰুমৰ পৰা ওলাই নাযায়, ভিতৰতে বহি থাকিব, মন মাৰি থাকিব, খাবলৈ মন নকৰিব, বস্তুবোৰ অকণমান হেফাজাৰ্ডলি ৰাখিব। ছুইচাইডৰ কাৰণ বেলেগ বেলেগ হ'ব পাৰে। চ' আমাৰ তালৈ যেতিয়া আহে ডিপ্ৰেশ্যনৰ কেছ এটা, চ' ডিপ্ৰেশ্যনৰ কেছটো আমি সদায় ছুইচাইড হিষ্ট্ৰীটো লওঁৱেই। ইউ উইল নট বিলিভ দিছ আৰ অল মাই পেচেণ্টছ পেইণ্টিং, দিছ অল মাই পেচেণ্টছ পেইণ্টিং। বহুতে কয় ন আমিতো তোক চব দিছোঁ, তুমি কিয় ডিপ্ৰেশ্যন হ'ব লাগে, পেৰেণ্টছে এনেকৈ কয়, ৰাইট? চ' দেট ইজ আ ভেৰি ৰং চিগনেল, মানে দেট ইজ নট হাউ ইট শুড বি। তোৰ মনটো বেয়া লাগিছে, কি হৈছে কচোন, তো কিয়নো মন মাৰি আছ? Again, coming back to where we started, communication. I want to change her habit. কিন্তু বস্তুটো মই কেনেকৈ চেঞ্জ কৰিব পাৰোঁ? সব মানুহ সাইকোথেৰাপিৰ কাৰণে ফিট নহয়। অ'কে, চ' এইটো সেই সাইকোলজিকেল মাইণ্ডেড হ'ব লাগিব, কিন্তু তুমি তেতিয়াহে তুমি সাইকোথেৰাপি কৰিব পাৰিবা। আৰু কেতিয়াবা কিছুমান মানে কি হয়, চাইল্ডৰ ডিপ্ৰেশ্যন কেছেছো আহে আমাৰ, বহুত সৰু, স্কুল নাযায়, আৰু সেইকাৰণে মই কাপল থেৰাপিত ইনিচিয়েলি সুধিলোঁ, হোৱাট ইজ ইয়ৰ গ'ল? যদি কয় দ্য গোল ইজ ডিভৰ্চ, দেন ইটছ এ ভেৰি ছেড ষ্টেট অফ এফেয়াৰ। আৰু নমস্কাৰ, মই আজি আহিছোঁ জয়শ্ৰী দাস মেমৰ ওচৰত। তেওঁ ক্লিনিকেল চাইকলজিষ্ট হয় আৰু লাষ্ট 15 yearsৰ পৰা এইটো ফিল্ডত কাম কৰি আছে। তেওঁ মেম আপুনি বহুত পেচেণ্ট এতিয়ালৈকে পাইছে চাগে, বিভিন্ন ধৰণৰ কেছ। তো আজি মেমৰ পৰা আমি কিছুমান স্পেচিয়েল কথা জানিব বিচাৰিছোঁ, যেনেকৈ ফেমিলি ৰিলেটেড ইছ্যুজ হয় বা ৱাই ডিভোৰ্চ কেছেছ বেছি মেক্সিমাম হৈ আছে, চাইল্ড ৰিলেটেড ইছ্যুজ থাকে, যেনেকৈ বহুত বেছি গেমিং এডিকশ্যন, সেইখিনি বস্তু জানিবৰ কাৰণে আজি আমি মেমৰ পৰা অলপ কথা শিকিম। মেম, আমাৰ চেনেলত অহাৰ কাৰণে বহুত ধন্যবাদ। থেংক ইউ ছ' মাচ। মেম, প্ৰথম কথাটো মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যোনটো আজিকালি ফেমিলি বহুত ইছ্যুজ হৈ আছে, যেনেকৈ মানে লাভ মেৰেজতো মেক্সিমাম ডিভোৰ্চ কেছেছ হয় বা সিহঁতৰ মাজত বেছি মানে টলাৰেঞ্চ কেপাচিটিটো নাই। তো সেইখিনি বস্তু যদি মানে ফ্ৰম এ চাইকলজিকেল পইণ্ট অফ ভিউৰ পৰা আমি জানিব বিচাৰোঁ, কেনেকৈ কি হয় এইটো? তাৰমানে চোৱা, ফেমিলি ইজ মানে দ্য ষ্ট্ৰাকচাৰ ন, য'ত পৰা আমাৰ লাইফৰ বিগিনিং আৰু লাইফৰ এণ্ড ইট ষ্টাৰ্টছ উইথ ফেমিলি, হয়নে? গতিকে ফেমিলি এটা শিশুৰ কাৰণে, শিশু কালৰ পৰাই ইনফেক্ট ফেমিলিত যোনটো কেনেকুৱা ধৰণৰ ফেমিলি, কেনেকুৱা ধৰণৰ পৰিৱেশত ফেমিলিৰ পৰিৱেশত ডাঙৰ দীঘল কৰিছে, সেইটোৱে বহুতখিনি শিশুটিৰ ফিউচাৰ বা এটা পাৰ্চনেলিটি ডেভেলপ কৰাত কিন্তু সহায় কৰে। গতিকে এতিয়া ফেমিলি বুলি ক'লে আমাৰ ধৰা ইমিডিয়েট ফেমিলি থাকে, আমাৰ নিউক্লিয়াৰ ফেমিলি থাকে, ৰাইট? চ' এতিয়া তুমি যোনটো কুৱেশ্যন সুধিছা, লাভ মেৰেজ, এইটো এৰেঞ্জ মেৰেজ, চ' সেনেকুৱা ধৰণলৈ যোৱাৰ আগতে আই ফিল যে আমাৰ বেচিক যোনটো আজিকালি ধৰ নিউক্লিয়াৰ ফেমিলিটো বেছি, ৰাইট? তাতে ধৰক এনেকুৱা হয় যে প্ৰায়ে দুইজন পেৰেণ্টছ ওলাই যায় আৰু শিশুটিৰ লগত ইমান টাইম স্পেণ্ড কৰিব নোৱাৰে। গতিকে যেতিয়াই আহে ঘৰলৈ, আহি পেলাই এটলিষ্ট মই ভাবোঁ যে সেই কমিউনিকেশ্যনটো খুব ইম্পৰ্টেণ্ট। কমিউনিকেশ্যনটো আমাৰ আজিকালি নোহোৱা হৈ গৈছে। মানে ঘৰলৈ আহিলেও ধৰক এটা ৰুমত চব থাকিলেও ধৰক আমি ইমান এটা কথা পতা নহয়। গতিকে আই থিংক আমি ফাৰ্ষ্ট যোনটো আমি বস্তু গুৰুত্বপূৰ্ণ সহকাৰে আমি ল'ব লাগে, সেইটো হৈছে আমাৰ কথোপকথন বা কমিউনিকেশ্যন পেটাৰ্ণ ইন দ্য ফেমিলি। তো সেই কমিউনিকেশ্যন পেটাৰ্ণটো যদি হৈ থাকে ভালকে, চলিড এটা কমিউনিকেশ্যন হৈ থাকে, তেতিয়া কি হয়, ইজনে সিজনৰ মনতনো কি হৈছে, তেওঁলোক কি বিচাৰে, কি ভাল পায়, কি বেয়া পায়, কি বস্তুত খং উঠে, কি বস্তুত খং নুঠে, এইবিলাক চব জানিব পাৰি, ৰাইট? কি বস্তু তেওঁক দুখ দিব, কি বস্তু তেওঁক হেপিনেছ দিব। চ' তেতিয়া এজন মানুহক এজ এ হোল জনা যায়, আৰু তেতিয়া সেই ৰিলেশ্যনশ্বিপবিলাক বহুত ষ্ট্ৰং হয়, ফাউণ্ডেশ্যনবিলাক বহুত ষ্ট্ৰং হয়। আৰু যেতিয়া ফাউণ্ডেশ্যনটো ষ্ট্ৰং হয়, তেতিয়াহ'লে এনেকুৱা ধৰণৰ ধুমুহা সাধাৰণতে নাহে। মেম, আৰু এটা কথা, আজিকালি মানে এটা বহুত ট্ৰেণ্ডৰ নিচিনা হৈছে, মানুহে ৰিলেশ্যনশ্বিপত ৰাখে কিন্তু বিয়ালৈ নাযায়,
বা বহুত বছৰ এটা ৰিলেশ্যনশ্বিপ ৰাখে, লিভিনত থাকে, তাৰপিছত সিহঁতি বিয়াৰ কমিটমেণ্ট আহে, তেতিয়া বিয়ালৈ নাযায় বা এই অলপ দিন বিয়া পতাৰ পিছতো অলপ দিনৰ পিছত ব্ৰেকআপে হৈ যায়। তো সেইটো আপুনি কি ক'ব বিচাৰিব, মানে এইটো কি সাইকোলজি হয়? মইতো সাইকোলজি বুলি একো নুসুমাও, মই কিন্তু এটা কথা কওঁ, দেৰ ইজ এ ফেনমেনন, মানে কি হৈছে আজিকালি আমাৰ মানুহবিলাকৰ ইজিলি এভেইলেবিলিটি বোলা বস্তু এটা আছে, মানে এভৰিথিং ইজ মানে সব পাই যায় মানে পটককে। কিবা এটা ৰিলেশ্যনশ্বিপত কাজিয়া লাগিছে, ইনষ্টেড অফ সলভিং ইট, সলভ নকৰি পেলাই ধৰ বেলেগ ল'ৰাৰ লগত কথা পাতিলে, বুজি পাইছানে? মানে কি হৈ যায়, সেই যোনটো মই একে নাম মানে যোনটো বিশ্বাস, যোনটো সেই মানে যোনবোৰ আমাৰ বেচিক এগেইন কনচেপ্টছ ইন লাইফ, যে বিশ্বাস, যোনটো আমাৰ ৰেচপেক্ট, সেই বস্তুবিলাক, কম্পেশ্যন, যোনটো আমাৰ এম্পেথি, এইবিলাক যেন গুড কোৱালিটিজ আমাৰ মানুহৰ মাজৰ পৰা নাইকিয়া হৈ গৈছে। আমি খুব ছুপাৰফিচিয়েল হৈ গৈছো। আৰু ইনফেক্ট মোৰ পেচেণ্টৰ মাজতো মই বহুতক দেখো যে তেওঁলোক নিজেই যি হয় আৰু তেওঁলোকে যি হ'ব বিচাৰে, তাৰ মাজত এটা বহুত ডাঙৰ এটা গেপ থাকে, যাৰ ফলত সিহঁতৰ এংজাইটি আৰু ডিপ্ৰেশ্যন হয়, কাৰণ তেওঁলোকে দেখাব বিচাৰে মানুহক, বুজি পাইছেনে? মানে ছচিয়েল মিডিয়াত যে মোৰ এইটো আছে, এইটো নাই, কিন্তু ভিতৰখন ধৰা একদম খোলা, মানে ইটছ খালী, নট খোলা, ইটছ খালী, মানে ভেকুৱাম এটাৰ নিচিনা, জাষ্ট টু ফুলফিল ডেট এটা এনেকুৱা ধৰণৰ এটা পাৰ্চনেলিটি ডেভেলপ কৰি দেখাই থাকে, য'ত তাৰমানে এটা যে গেপ হৈ যায়, সেই গেপটোৱে বৰ সিহঁতক দিগদাৰী কৰে আৰু এটা সময়ত ভাঙি পৰে। গতিকে সেইকাৰণে আই থিংক এই যে ধৈৰ্য শক্তি যোনটো, যে আমাৰ কিবা এটা যদি কাজিয়া লাগিছে আমি অকমান কথা পাতি সলভ কৰো, সেইটো নকৰি পেলাই এইকাৰণে কি হয়, ইজিলি এভেইলেবল আদাৰ ৰিচোৰ্চেছ লগত কথা পাতিব, বা মানে সেইটো যে সলভ কৰিব লাগে, সেইখিনি যে সলভ কৰিলেহে ভাল হ'ব, আমি আগবাঢ়ি যাব পাৰিম, এনেকুৱা ধৰণৰ মনোভাৱনাবোৰ বহুত কমি আহিছে। কিন্তু ইন দ্য বিগিনিং, তুমি যেতিয়া আৰম্ভ কৰিছিলা ফেমিলিৰ কথা, এটা ফেমিলি আহিছিলে মোৰ তালৈ, গুৱাহাটী বা বাহিৰৰ ফেমিলি হয়, আহি পেলাই ছোৱালীজনী সোমাই মোক কৈছিলে যে মেম, মোৰ যে ডিপ্ৰেশ্যন হৈছে আজি অকল দেউতাৰ কাৰণে হৈছে। সেইটো মানে ষ্টাৰ্টিং ষ্টেটমেণ্ট অফ দ্য ছেশ্যন। তাৰপিছতে মাকক সোধোতে, মাক আৰু জীয়েক আহিছিলে, মাকে মানে কানি কানি কৈছে, বাইদেউ 25 বছৰ মোৰ জীৱনটো যেন মোৰ 1 ছেকেণ্ডত মাটি তলৰ পৰা গুচি গ'ল তেনেকুৱা লাগিলে। গতিকে এনেকুৱা ধৰণৰ যদি কিবা এক্সট্ৰা মেৰিটেল বা এনেকুৱা ধৰণৰ কিবা হেৰি হয়, যে এজন মানুহকে হেম্পাৰ নকৰে, দ্য হোল ফেমিলি গেটছ ছাফাৰ্ড, মানে বুজি পাইছানে? গতিকে এনেকুৱা ধৰণৰ কেছ যেতিয়া আহে, আমি সেই সময়ত সেই মানুহগৰাকীৰ কিহৰ কাৰণে হৈছে ফাৰ্ষ্ট অফ আমি জানিব লাগিব। ডিপ্ৰেশ্যনটো মানে ইজ ইট বায়লজিকেল কিবা হৈছে নে এইটো কিবা ষ্ট্ৰেছৰ পৰা হৈছে, এইটো আমি জনাটো বহুত উচিত। চ' সেই জানাৰ যেতিয়া আমি ডায়েগনচিছটো কৰিব যাওঁ, তেতিয়াহ'লে সেই ৱাই অফ দ্য মানে ইলনেছ আমি ওলাই পৰে, আৰু তেতিয়া আমি সেই কিহৰ কাৰণে হৈছে এইটো ওলোৱাৰ পিছত আমাৰ ট্ৰিটমেণ্ট প্ৰচিডিউৰটো তেনেকুৱাকে হয়। এতিয়া ধৰা এতিয়া যেতিয়া গম পালো যে এইটো এটা ফেমিলি গোটেই মানে ফাউণ্ডেশ্যনটোৱে ভাঙি গৈছে, তেতিয়াহ'লে আমি বেলেগ বেলেগ ট্ৰিটমেণ্ট, ফৰ দ্য মাদাৰ ডিফাৰেণ্ট, ফৰ দ্য ডটাৰ ডিফাৰেণ্ট, বুজি পাইছেনে? তেনেকে আমি বনাই ল'ব লাগে। ট্ৰিটমেণ্ট যদি ক'ব বিচাৰো, ট্ৰিটমেণ্ট মানে কেনেকুৱা? এইটো মানে থেৰাপি থাকে আৰু মেডিচিন? চোৱা, দুটা বস্তু থাকে। এতিয়া মই হৈছো ক্লিনিকেল সাইকোলজিষ্ট, চ' আমি মেডিচিনছ নিদিওঁ, আমি খালি সাইকোথেৰাপি বা কাউন্সেলিং কৰো। এতিয়া দেৰ ইজ অলছ' ডিফাৰেন্স বিটুইন সাইকোথেৰাপি এণ্ড কাউন্সেলিং। চ' সাইকোথেৰাপিত কি হয়, ইট ইজ মোৰ বেমাৰ অৰিয়েণ্টেড, বুজি পাইছানে? ধৰা এংজাইটি, ডিপ্ৰেশ্যন, আমাৰ বেলেগ বেলেগ টেকনিক্স আছে, আৰু সাইকোথেৰাপিত আমি বহুত ডিপ যাওঁ, তাৰমানে ডিপ এনালাইচিছ অফ দ্য পাৰ্চনেলিটি হয়। কিন্তু কাউন্সেলিঙত ইটছ মোৰ অফ মানে হেৰি হয়, কাৰেণ্ট প্ৰব্লেম এটা আছে, সেই কাৰেণ্ট প্ৰব্লেমটো সলভ কৰা হয়, ইট ডাজ নট গ' ডিপাৰ, মানে বুজি পাইছা? চ' এইকাৰণে কেতিয়াবা আমাৰ মানে প্ৰব্লেম অনুযায়ী তাৰমানে যদি দেখিছো এইটো এটা কাউন্সেলিং ছেশ্যনে হ'ব, উইথ গ' ফৰ কাউন্সেলিং। যদি দেখিছো ন' দিছ ৰিকুৱাৰ্ছ সাইকোথেৰাপি, তেতিয়া আমি সাইকোথেৰাপি কৰো। চ' এতিয়া মই আই কেন ডু অনলি সাইকোথেৰাপি বা কাউন্সেলিং, আৰু এটা বস্তু আমি কৰো সাইকো ডায়েগনচিছ। তাৰমানে কি হয়, ধৰা এজন পেচেণ্ট সাইকিয়াট্ৰিষ্টৰ ওচৰলৈ আহিছে, বহুতখিনি চিমটমছ আছে, চ' সেই চিমটমছ খিনি কেনেকে মানে ডায়েগনচিছলৈ ক্লিয়াৰ কাট অহা নাই, চ' আমাৰ তাত বহুতখিনি এনেকুৱা সাইকোলজিকেল টেষ্ট আছে, সেই টেষ্টখিনি এপ্লাই কৰি পেলাই
we can come to a conclusion যে এইখিনি এনেকুৱা হৈছে, and then collaboratively we can work on মানে psychiatrist or clinical psychologist, but medicines are prescribed by psychiatrist. So এটা যদি এজন পেশেন্ট আহে, আমি যদি এসেসমেন্ট কৰি পে দেখিছো যে পেশেন্টজনৰ সিম্পটমস বহুত সিভিয়াৰ হৈ আছে, তেতিয়া কিন্তু সাইকোথেৰাপি ইজ নট দ্য লাইন অফ ট্ৰিটমেন্ট। তেতিয়া আমি ফাৰ্মাকোথেৰাপি বা মেডিচিনছ দি পেলাই অকমান সিম্পটমস খিনি কমাই আনিম আৰু তাৰ পিছত উইল ষ্টাৰ্ট অফ ইট সাইকোথেৰাপি। মেম আৰু এটা কথা আছে, যেনেকে সাপোজ ইন মেনি ৰিলেশনছ, মই মেৰিডে কওঁ, সাসপিশন মানে কৰে না, হাজবেণ্ড ৱাইফ, ৱাইফ হাজবেণ্ড, তো সেই সাসপিশন ইটস এ লাইক ডিজিজ অর yeah তাৰ মানে এতিয়া এইটো এটা there's a term called delusion of infidelity. So যত সন্দেহ কৰে মানে it can be a psychotic phenomena or it can be alcohol induced, কেতিয়াবা বহুত বেছি নিচা কৰিলে এইটো হয়, কেতিয়াবা এইটো জেনেটিক এটা যদি ডিসঅৰ্ডাৰ থাকে, ধৰক এটা delusional disorder বুলি আছে, psychotic disorder, সেইটো হলে হ'ব পাৰে, বা কেতিয়াবা বেলেগ ধৰণৰ mental illness সতো হ'ব পাৰে। তো সেইটো কানি কেনেকে মানে আপোনালোকে কেনেকে that is treated with the help of medications. Delusion of infidelity অকমান medicines or help লাগে, because that's a very serious illness. Yeah, সেইটো বহুত মানে বহুতৰ ৰিলেশন ব্ৰেকো কৰে মানে হেতুৰ কাৰণে সেইটো। Yes, কিন্তু মানে ধৰ মেডিসিন টু খোৱাৰ পিছত যেতিয়া মানুহজনৰ এটা ইনসাইট আহে, তেতিয়া কিন্তু আমি কাপল থেৰাপিও ইনকৰ্পৰেট কৰো, মেৰিটেল থেৰাপি বা কাপল থেৰাপি সেইটো আমি কৰো। মেম এইটো যেতিয়া আপুনি ক'লে কাপল থেৰাপি, সেইটো কি ইনক্লুডেড আছে মানে? এতিয়া ধৰা মোৰ তাত এতিয়া ৰিসেন্টলি এটা কাপল আহি আছে য'ত মানে সিহঁতৰ দে আৰ মেৰিড, দে হেভ আ ডটাৰ অলসো, সৰু ছোৱালীজনী আছে, কিন্তু সিহঁতৰ ধৰা এটা মিছ আণ্ডাৰষ্টেণ্ডিং হৈ আছে মানে। সো কাপল থেৰাপিত helps them to have an idea যে ইজনেনো কি বিচাৰিছে, সিজনেনো কি বিচাৰিছে, আৰু এটা বেলেগ এটা পাৰ্সপেক্টিভ। তো যদি এজন থাৰ্ড পাৰ্সনে কয় বা তেওঁলোকৰ যদি ডিফাৰেন্সেস খিনি বুজাই দিয়ে, সো ইট মেক্স আ লট অফ ডিফাৰেন্স। সো মানে কাপল থেৰাপিত আমি বেসিক্যালি তেওঁলোকৰ মাজত যোনখিনি ষ্ট্ৰেছ থাকে সেইখিনি অকমান মানে we want both the couple to be in the same page. সো সেইটো কৰিবলৈ আমি চেষ্টা কৰো যাতে ডিফাৰেন্সেস খিনি মানে ইটো সিটো ডিফাৰেন্সেস খিনি ৰেসপেক্টফুলি বুজি পেলাই এটা ৰেসপন্সিবল ডিসিশন লয়। আৰু সেইকাৰণে মই কাপল থেৰাপিত ইনিশিয়ালি সুধিলোঁ what is your goal? যদি কয় the goal is divorce, then it's a very sad state of affair. But if they say that we want to give a last try, so তেতিয়া I'm very hopeful. So আৰু সিহঁতৰ তেতিয়া ইনভলভমেন্টটো থাকে। মেম আৰু মোৰ নেক্সট কুৱেশ্যনটো আছে, যেনেকে কিছুমান যেনেকে সাডেন ডেথ হৈ গ'ল, এটা মানে এনজাইটি বা এটা ট্ৰমা ৰটি থাকে, তো তেওঁলোকক আপুনি কেনেকে ৰিকভাৰ কৰে মানে? চোৱা, এতিয়া যদি কোনোবা কাৰোবাৰ দুখ মানে কোনোবা যদি দুখ ঢুকায়, তেতিয়াহ'লে therefore the person goes to a মানে এটা গ্ৰীফ চাইকেল এটা যায়, মানে ষ্টেজেছ অফ মানে আমি এইটো লছ বুলি কওঁ আৰু ষ্টেজ অফ গ্ৰীফ এনেকুৱা, য'ত মানুহজনৰ প্ৰথমতে মানে ইটছ নট ডেট এনেকুৱা চিৰিয়েলি হ'ব, বাট এইকেইটা বস্তু থাকেই। মানুহজনৰ ধৰা মানে হেৰি হয়, ডিনায়েল প্ৰথমতে যে কিয় ঢুকালে, সঁচাকে ঢুকালে নে, এনেকুৱা ধৰণৰ। দেন লাহে লাহে মানুহজনৰ মানে এংগাৰ, খং উঠে যে কিয় ঢুকাব লাগে ইমান সোনকালে। মানে এইটো নহয় যে ডিনায়েলৰ পিছতে এংগাৰ হ'ব, কেতিয়াবা ইট মাইট জাম্প ফ্ৰম ওৱান ষ্টেজ টু দ্য আদাৰ। কিন্তু দিছ ইজ মানে এটা আমাৰ এটা থিয়ৰী আছে এইটো মানে ডেথৰ এইটো গ্ৰীফৰ ওপৰত। আৰু তাৰপিছতে মানুহজনৰ বিউইল্ডাৰমেণ্ট, শ্বক, সঁচাকেই গ'ল মানে, দেন ডিপ্ৰেশ্যন হয়, এণ্ড দেন একচেপ্টেঞ্চ আহে। সো এই চাইকেলটোত যেতিয়া মানুহ এজন ঘূৰি থাকে, তেতিয়া এই বহুতখিনি এনেকুৱা ধৰণৰ চিমটমছ আহে। সো আমি সেইটো সময়ত গ্ৰীফ কাউন্সেলিং কৰো। সো উই মানে grief counseling বুলি বস্তু এটা আছে, yes we do that. We do grief counseling মানে হেতু সময়তিয়া in fact there's this মই actually Marius Public School le যাও, so every Friday, so tate moi joni ahe swale joni ahe tai recently deutak dhukai gol, so tai ta mane she comes and takes grief counseling sessions from, so they both come to the sessions. Aro amar kisuman technique ase, specifically trauma there is a technique called EMDR, mane eye movement to ami khub beshi eneke mane bilaterally ghurao, ta mane amar ki hoy tuponi jetia ami bahut deep sleep ot jao, tetia amar chokugita enkonga rapid eye movement hoy
থাকে সো সেই একেই মানে প্ৰিন্সিপলটো আমি এই ট্ৰমা হেৰি কৰোতে মানে বায়োলেটাৰেল ষ্টিমুলেশ্যন কৰো তেতিয়া ষ্টিমুলেশ্যন কৰিলে কি হয় সেই ট্ৰমা মেমৰিজ খিনি প্ৰসেস কৰি পেলাই সেইখিনি অকমান মানে মডিফাই কৰিবলৈ চেষ্টা কৰো Okay, so that is one technique. আৰু মই তাইৰ ওপৰত এইটো টেকনিক ইউজ কৰি বহুতখিনি তাই ইম্প্ৰুভমেন্ট পাইছে গতিকে তেনেকুৱা ধৰণৰ তাইৰ লগত মই CBTও কৰিছো যিটো কগনিটিভ বিহেভিয়াৰেল থেৰাপি সো বেলেগ বেলেগ টেকনিক্স ইউজ কৰি মানে তাই এতিয়া বহুতখিনি she's come out of it. Of course, she's also taking medicines from my husband Anvishak. He's a psychiatrist. So, আমি দুইজনে এই কেছটো ট্ৰিট কৰি আছো. It's a very interesting case and at the same time very challenging case. Ma'am, এনেকুৱা পেশেন্ট যেতিয়া আপোনাৰ তাত আহে কিমান দিনৰ সিটিং হয় বা কিমান ডিউৰেচন হয়? হা, again it differs from person to person. So বহুত বেছি দীঘলীয়া মানে নকৰো মানে but still তাইৰ লগতো এটা মোৰ I think এতিয়ালৈকে 7টা মান সেশন হলে already. So last time she told me out of 10 তুমি কিমান recovered হৈছা so she was like ma'am out of 10 আগতে মই 2 আসলো এতিয়া মই at least 6.5 বা 7 পাইছো so that's a good growth yeah so he তেনেকুৱাকে আৰু so then আপুনি মানে কি চাইল্ডৰ লগতো ইনভলভ আছে চাইল্ড মই আজিকালি যোনটো একদম ট্ৰেন্ডিং ইস্যু trending মানে মোবাইল গেমিং অত্যাধিক সোমাই যায় মানে কাৰোবাৰ মোৰ ঘৰতো আছে এনেকুৱা I want to change her habit কিন্তু বস্তুটো মই কেনেকৈ চেঞ্জ কৰিব পাৰো মানে so আমাৰ I think it's all on the parenting day কিন্তু মানে boundary setting is very important যে তুমি সোৱা মোবাইলটো কিন্তু after 10 minutes you have to give it to me আৰু if it does not work like that then somewhere something is going wrong আৰু ক'বাত so এই কাৰণে মানে time period fixed time age wise Indian Association of Pediatrician age wise di dise je 0 to 2 years saboi na lage aru mane 2 years onwards just 1.5 hours enoko aru not more than that gotike eta kotha to hoise ki ami as parents we need to know amar bacha ki sai ase amar hikuti ki sai ase mobile ot is he mobile content to janato bahut usit aru tumi jodi kola মানে গেমস এটা ধৰা এজন যদি নিচা কৰা মানুহে নিচা কৰে আমাৰ ব্ৰেইনত এটা নিউৰোট্ৰান্সমিটাৰ থাকে ডোপামিন বুলি সেইটো বহুত বেছি এক্টিভেট হয় ওকে সো অকমান যদি নিচা নকৰাকে থাকে সেইটো আকৌ কয় আকৌ অকমান নিচা কৰছন আকৌ অকমান নিচা কৰ সেইটো আকৌ অকমান নিচা কৰে দেন ডোপামিন একদম নাচি দিয়ে সো সিমিলাৰলি মোবাইলৰ ক্ষেত্ৰতো যদি মোবাইল বহুত বেছি চাই থকা হয় একে ডোপামিন এক্টিভেট কৰে আৰু যদি মোবাইলটো অকমান নাচা আকৌ মন যায় আৰু অকমান চাও আৰু অকমান চাম আকৌ ডোপামিন এক্টিভেট কৰে সো দা ব্ৰেইন ডাজ নট নো যে নিচা কৰাৰ কাৰণে ডোপামিন বাঢ়িছে নে মানে মোবাইল চোৱাৰ কাৰণে ডোপামিন বাঢ়িছে হেকাৰণে we call it a screen addiction because the brain mechanism is very similar to drug addiction এতিয়া যেতিয়া বেছিকে মোবাইল চাই তেতিয়া কিছুমান behavioral changes দেখা যায় খিংখিঙিয়া হোৱা খংটো বহুত বাঢ়ি যায় কাৰণ increased dopamine is equal to increased anger and anger is a red flag sign of mental illness so it's all associated mane buji paisa gotike hekarne basic again goes back to parenting so enokwa dhona amar ta relationship thakibo lagibo jot you tomar kotha kini parents e khunise mane tumi hihue khunise aru hihur kotha kini kionu hiotok lage ki to parents e bujise একদম স্ন্যাচ কৰি প্লে এডাই দিয়া এনেকুৱা কৰিলেও হিহঁতে বহুত বেছি ৰিভল্ট কৰে গতিকে টেকফুলি মানে এটা এনেকুৱা এটা মিউচুৱেল ৰিলেশনশ্বিপ আন্ডাৰষ্টেণ্ডিংত আমি চলিব লাগিব মেম যেনেকৈ আপোনাৰ তাত এতিয়া এনেকুৱা আহিছে নেকি কোনোবা বহুত এডিক্টেড হয় মানে এৰাবই পৰা নাই ইয়া মানে আহিছে এণ্ড शी बिकेम साइकोटिक so এনেকুৱা এটা কেছ আহিছে য'ত ছোৱালীজনী তাৰক মেহতা কা উল্টা চশমা নে কি মানে তেনেকুৱা সিৰিজ সি চাই পেলাই অকলে হাঁহি নাও ইমানে বেছিকে চাৱা হ'ল যে তাই স্কুলটো সব বাদ দিলে এণ্ড দেন ৰুমতে সোমাই থাকে এণ্ড নাও शी बिकेम साइकोटिक ঘৰৰ পৰা ওলালে ভাবে যে মানুহে তাইৰ কথা ভাব পাতি আছে হেৰি হৈ আছে so and now আমি এন্টি সাইকোটিক আৰম্ভ কৰিছো okay so increase যদি মোবাইল বহুত বেছি হৈ যায় কিন্তু it is a very dangerous sign মানে হেৰি পেৰেন্টছক আপুনি এটো কি বুলি ক'ব বিচাৰিব যে টাইম মেনেজমেন্ট boundary setting is very important যে এটো মানে এটো আৰু ইনফেক্ট মই এনেকুৱা কেছটা আহে সো মানে এনেকুৱা যে if you I'll give you warning যে মই ইমান সময় দিছো তুমি যদি এখিনিও নোৱাৰা দেন হেখিনি সময় তোমাৰ পৰা যাব
Okay. And now the child was like, ma'am, Jayashree, more kiba game eta ase, moi just 20 minutes of game to kill it, and then moi December ekta mobile na sao. So I said, okay, I trust you, I'll give you that, and he was happy in that. So there is always a solution. It's just that ami horu bacha nisake treat nokori pela jodi ami telogor maturely deal koro, we see a lot of differences. Ma'am, আপনার তার এটা বর্তমান চাইল্ড রিলেটেড কি ইস্যুস আহিছে? So child related আমাৰ বেলেগ ধৰণৰ কেसेस আহে, কিছুমান attention কম থাকে, attention deficitৰ কেसेस আহে, কিছুমানৰ স্কুলত কিবা প্ৰবলেম হৈছে, স্কুলৰ পৰা পঠিয়াই আমাৰ ওচৰলে, তাৰ স্কুলত কাজিয়া কৰিছে বা বিহেভিয়াৰ প্ৰবলেমছ হয়, সেইকাৰণে পঠিয়াই। কেতিয়াবা কিছুমান মানে ধৰা এতিয়া এডমিশন আৰম্ভ হ'ব, এডমিশনৰ কাৰণে IQ টো কেনেকুৱা হৈ আছে, বুদ্ধিটো ঠিকে আছে নে নাই, সেইটো কাৰণে আহে বহুত। আৰু ধৰা মোবাইলৰ কাৰণেও আহে বহুত। আৰু কেতিয়াবা কিছুমান মানে কি হয়, চাইল্ডৰ ডিপ্ৰেছন কেसेसও আহে আমাৰ। বহুত সৰু, স্কুল নাযায় বা স্কুল যোৱাৰ সময়তে ধৰা পেটৰ বিষ হয়, কিবা হয়, চব ডক্টৰক দেখাই, এভৰিথিং ইজ ফাইন, এণ্ড দেন আমাৰ দে চেণ্ড টু আছ। আমি বহুতখিনি এনালাইচিছ কৰাৰ পিছত গম পাওঁ যে কিবা এটা হৈছে। গতিকে সেই তেনেকুৱা ধৰণৰ কেसेसও আহে, য'ত মানে শিশুটি স্কুলত শিক্ষকে খুব বেয়াকে মানে ট্ৰিট কৰিছে। ইনফেক্ট এনেকুৱা এটা কেছ আছে য'ত মানে ল'ৰাটোক মানে কৈছিল যে তোৰ বুদ্ধি কম, তই নাকৰ খেকেৰো খা, তেতিয়া তোৰ বুদ্ধি বাঢ়ি যাব। ভাবকচোন, সেই ল'ৰাটো যেতিয়া এনেকুৱা এটা ষ্টেটমেণ্ট শুনিছে, তেতিয়া তাৰ মানে সি লাজ পালে, আৰু সেইটো এটা বহুত ইম'চনেলি হাৰ্ট কৰিলে, আৰু হি ডেভেলপড চাইল্ডহুড ডিপ্ৰেছন। অ'কে, চ' আৰু এজনী এনেকুৱা কেছ মই চায়ে আছো, তাই ধৰক খুব ট্ৰমেটিক চাইল্ডহুড, তাই এতিয়া মাকে ডিভৰ্চ ল'লে, কিন্তু তাই মানে মনত আছে যে তাই এতিয়াও চক খাই যায়, মানে মাকে বহুত এবিউজ কৰিছিলে, মানে দেউতাকে বহুত এবিউজ কৰিছিলে মাকক। চ' সৰু ছোৱালীজনী তাই মানে সৰুৰ পৰা এইবিলাক দেখি ডাঙৰ দীঘল হৈছিলে। গতিকে এতিয়া মানে তাই এইটো খুব বেছি মানে অকণ শব্দ এটা হ'লেই তাই ভয় খাই যায়, আৰু অকণমানতে তাই বহুত এংচিয়াছ হৈ যায়। চ' এনেকুৱা ট্ৰমা ৰিলেটেড কেছেছো আহে আমাৰ তালে। চ' ডিফাৰেণ্ট, আৱাৰ ডেজ আৰ অলৱেজ ভেৰি ইণ্টাৰেষ্টিং। এনেকুৱা নহয় যে এটা দিন কিবা, আৰু Saturdays মানে আই ইগাৰলি ৱেইট ফৰ মাই কিডছ, মানে আৰু শনিবাৰৰ দিনটো স্পেচিফিকলি স্কুলটো বন্ধ থাকে, চ' সিহঁতে আহে আৰু সেইকাৰণে ইটছ নট ডেট এটা চিংগল হেৰি, ডিফাৰেণ্ট OCD কেছো আহে, সৰু বাচ্চাৰ OCD কেছেছো আহে বহুত। কিছুমান আজিকালি বহুত ষ্ট্ৰেছ, এক্সাম লৈ পেলাই ষ্ট্ৰেছ, এক্সাম ফোবিয়া, হাউ টু গো এবাউট ইট, সেইটো লৈ পেলাই আহে। কেতিয়াবা কিছুমান পেৰেণ্টিং প্ৰব্লেমৰ কাৰণে আহে, মানে শিশুক মানে আহি পেলাই কয়, মেম ইয়াৰ এইটো প্ৰব্লেম, বাট দেন লেটাৰ অন ডিছকাশ্যন কৰাৰ পিছত গম পাওঁ যে একচুৱেলি ল'ৰাটো বা ছোৱালীজনীক একো দুখ নহয়, পেৰেণ্টিঙতে প্ৰব্লেম। চ' এনেকুৱা হয়। এনেকুৱা কেছেছ বিলাক আপোনালোকে কিমান কেনেকে ইহঁতক মানে কাউন্সিলিং কৰে, যি মানে বাচ্চাবোৰে শুনে মানে আপোনাৰ কাউন্সিলিঙত? Oh God, we have very good relation. You will not believe, these are all my patients painting. This one, this all my patients painting. And দুটা ইয়াৰে adult আৰু দুটা ইয়াৰে adolescent. So you have a very good relationship. মাকে লাষ্টত এনেকুৱা কয় মাক দেউতাকতে যে আপুনি ক'লেহে শুনিব। আৰু মানে এনেকুৱা হয়, সাইকোথেৰাপি অভাৰ হৈ গ'ল, ট্ৰিটমেণ্ট হৈ গ'ল, শেষ হৈ গ'ল, এফালে গ'লে আমাক মাতি যায়। বা এতিয়া যদি ধৰক সেইদিনাখন মোৰ পেচেণ্ট এজনৰ OCD আছিলে, সি ট্ৰিটমেণ্ট হৈ গ'ল, ফিনিছ, নাও হি ইজ অভাৰকাম OCD। গতিকে এতিয়া মানে সি সেইদিনাখন ক'ৰবাত ডান্স কৰিছে, মানে সেই ডান্সৰ ভিডিঅ'টো মাকে পঠিয়াইছে। চ' মানে সেই those are very good things, মানে আমাক ভাল লাগে এইটো মনটো, ৰাইট? চ' এতিয়া ৰিচেণ্টলি আৰু এটা কেছ তুমি কওঁতে মই মনত পৰিছে, ফেমিলিৰ মানে এডলেচেণ্ট ধৰা। চ' কি হয় তেতিয়া মানে মাক দেউতাকে they also had a problem dealing with adolescent. They don't know, কাৰণ they found that the child was having sexual talks মানে with her boyfriend, so-called boyfriend, মানে class 10ত. So মাকহঁতে নাজানে, একদম shocked হৈ গ'ল, and then অকমান গালি গালাজ, মাৰপিট হ'ল, ছোৱালীজনীৰ খং উঠিলে, then no communication, and then lastly মোৰ ওচৰলৈ আহিছে, মেম কিবা এটা কৰক। And then towards the end of the session, every one of them cried. Both the mother, father, and the daughter, they all cried. And they all hugged each other because there was a communication gap. I tried to, solve that. So, ketia he tenuka dhoroner kisuman har parent tete bolu je parents or first time treating and handling adolescent kid.
আৰু the adolescent also going through a new hormonal change, so তাইকো আমি কেনেকে বুজাব লাগিব, কি কৰিব লাগিব, এখানে sexuality education এইবিলাকো মই sessions লওঁ. So এতিয়া in fact মোৰ এটা special child এটা হি এতিয়া NIS পাহি পৰীক্ষাও দিব. So সেই লৰাটোক মই এতিয়া next session তাক হি 18 years হ'ব, so I'm giving sexuality education, how to go about, মানে ধৰা এতিয়া masturbation, is it good or is it bad, কৰিলে how to maintain hygiene after that, so all these things also I teach মানে in context to মানে ধৰা special children. Yeah. Ma'am, যেনেকে আপনি এতিয়া কলে চাইল্ডহুড মানে ডিপ্রেশন, চিলড্রেনৰ যোনটো ডিপ্রেশন তাতে কি কেনেকুৱা টাইপৰ থাকে ডিপ্রেশন? একে সিহঁতৰ স্কুল নাযাব, সিহঁতে খাব, so যিকোনো মানসিক ৰোগৰ symptoms বোৰ আমি যদি চাওঁ, আমি we can divide into two things, internalizing and externalizing. Internalizing মানে ধৰা symptoms ভিতৰলৈ সিহঁতে সোমায়, এক্সপ্ৰেছ নকৰে, ধৰা সিহঁতে আগতে খেলি আছিল, আজিকালি খেলিব নিবিচাৰিব, ক্লাছৰুমৰ পৰা ওলাই নাযায়, ভিতৰতে বহি থাকিব, মন মাৰি থাকিব, খাবলৈ মন নকৰিব, বস্তু চস্তুবোৰ অকমান হেফাজাৰ্ডলি ৰাখিব, মানে বস্তুবোৰ চিম্পটমছ ভিতৰলৈ সিহঁতে নিয়ে. আৰু কিছুমান এক্সটাৰ্নেলাইজিঙত কি হয়, সিহঁতৰ উগ্ৰ হ'ব, সিহঁতৰ মাক দেউতাকৰ জাজমেণ্ট নাথাকিব, বেয়াকে ক'ব, মাক দেউতাকক মাৰি দিব, বুজি পাইছেনে? চ' এনেকুৱা দুটা ধৰণৰ চেঞ্জ আহিব পাৰে, either it can be internalized or it can be externalized. But there will be a change in the মানে outlook, মানে তুমি দেখিবা যে এটা significant change হৈছে in the behavior of the child, তেতিয়া মানে it's a warning sign. Okay. Ma'am, যেনেকে আপনি OCD টো মেনশন কৰিলে, OCD টো কিউৰেবল নে মানে? Yeah, it's curable, yes, yeah. তো ইয়াতে মানে কিমান, কাৰণ মই OCD কোনবা মই শুনিছো কৈছিলে তো বহুত স্ট্রাগল করে OCD, ডাঙৰ ছোৱালী হয় but বহুত স্ট্রাগল কৰে. Yeah, again it depends on the severity, depends on the how the patient is doing this মানে psychotherapy কৰিব পাৰিছে নাই. তো মই যোনটো ল'ৰা কথা ক'লো, he was so nicely doing everything. মই যি দিও সব ইমান ধুনীয়াকে কৰে, হোমৱৰ্ক আৰু খুব ধুনীয়াকে মানে religiously হি মানে সেশন বিলাক কৰে, মানে খুব ধুনীয়াকে মাকে লৈ আনে আৰু খুব ধুনীয়াকে কৰে. আৰু মানে সেই ডেডিকেশন বহুতে সেই সাইকোথেৰাপি, কাৰণে কি হয় জানা, সাইকোথেৰাপি ইজ নট সাইকোলজিক্যাল মাইন্ডেড, মানুহক আমি কৰিব নোৱাৰো, সব মানুহ সাইকোথেৰাপিৰ কাৰণে ফিট নহয়. ওকে, সো এইটো সেই সাইকোলজিক্যাল মাইন্ডেড হ'ব লাগিব, কিন্তু তুমি তেতিয়াহে তুমি সাইকোথেৰাপি কৰিব পাৰিবা. যদি আমি দেখো যে নাই এইটো সাইকোলজিক্যাল মাইন্ডেড নহয়, সাইকোথেৰাপি কৰিব নোৱাৰিব, দেন মেডিচিন ইজ দ্য অনলি মোড অফ ট্ৰিটমেণ্ট. সেইটো এটা কথা আছে. সাইকোলজিক্যাল মাইন্ডেড মানে সাইকোলজিক্যাল মাইন্ডেড মানে যিখিনি সাইকোথেৰাপিত কৈছো সেইখিনি বুজাৰ শক্তি, সেইখিনি এপ্লাই কৰা শক্তি. Not everybody can understand and apply and then go ahead in life. So সেইকাৰণে সেই psychological mindedness কেতিয়াবা মই লিখিও দিওঁ ৰিপৰ্টত যে the patient is not psychological minded to go forward in the psychotherapy sessions. So তেনেকুৱা ধৰণৰ কেতিয়াবা আমি কেছ পাওঁ, তেতিয়া mode of treatment is only medicines. আৰু মেম এতিয়া মই লাষ্ট আপোনাক এটা ইভেন্টত, আপোনালোকৰ ইভেন্টত পাইছিলো মৰ্নিৰাময় ইনিচিয়েটিভটোৰ বিষয়ে অলপ জানিব বিচাৰো. Yes, আমাৰ এইটো কমিউনিটি মেণ্টেল হেল্থ মানে ফাউণ্ডেশ্যন এটা হয়, ইনিচিয়েটেড বাই ডক্টৰ জয়ন্ত দাস, চিনিয়ৰ সাইকিয়াট্ৰিষ্ট, নাম চাগে শুনিছাই. চ' তেখেতে এইটো খুলিছিলে আৰু তাৰপিছত মই আৰু মোৰ হাজবেণ্ড আহি পেলাই মানে জইন কৰিলোহি পাপাক. So আমি বেসিক্যালি মৰ্নিৰাময় থ্ৰেডি আমাৰ বেলেগ বেলেগ গোলস থাকে. আমি কমিউনিটি মেণ্টেল হেল্থত বেছি ফোকাস কৰো. সো আমি বেলেগ বেলেগ স্কুল আৰু কলেজ মেণ্টেল হেল্থ প্ৰগ্ৰামছ কৰো. আমি কমিউনিটি এৱেৰনেছ প্ৰগ্ৰাম কৰো, য'ত আমি ভিতৰুৱা গাঁওবিলাকত গৈ পেলাই মেণ্টেল হেল্থ ওপৰত আমি এৱেৰনেছ সজাগতা সভা পাতো, আৰু আমি কেতিয়াবা যদি সম্ভৱ হয় ফ্ৰী মেডিকেল কেম্পো পাতো. তাৰ উপৰিও আমি মানে হেৰি কৰো, এই ৰিসেন্টলি আমি ইনফেক্ট যোৱা পৰহি আমি এটা ইন্টাৰেষ্টিং এটা খুব প্ৰগ্ৰাম পাতিলো. ইট ইজ কল্ড পয়েট্ৰি এণ্ড মেণ্টেল হেল্থ. অকে, চ' পয়েট্ৰি কেনেকে, লিটাৰেচাৰ কেনেকে মানুহৰ মেণ্টেল হেল্থত এটা চেঞ্জ আনিব পাৰে, সেইটোৰ ওপৰত মানে মই এটা ডাটা কালেক্ট কৰিছিলো আমাৰ কমিশনাৰ অফিচৰ পৰা, মানে ক্ৰাইম ব্ৰাঞ্চ অফিচৰ পৰা. তাতে মানে সুইচাইডেল যোনটো আমি ডাটা চেক কৰো ন, লাষ্ট 3 ইয়াৰ্ছৰ পৰা
some places of Guwahati, because my Guwahati saisyo kane some places of Guwahati janeke Nunmati jurisdiction police station or jurisdiction of Nunmati highest episode Dispur high Jalukbari high to কি হয় মানে বহুতে নোট লিখি থৈ নাযায় আৰু সুইসাইডৰ কেছৰ বহুতে কিমান বেলেগ বেলেগ ৰিজন থাকে কিছুমানৰ আগৰ পৰা এটা টেন্ডেন্সিও থাকে তো হেবু কেনেকে আমি মানে মেজাৰ কৰিব পাৰো বা কেনেকে আমি প্ৰিভেন্ট কৰিব পাৰো সো মানে সুইসাইডৰ কাৰণ বেলেগ বেলেগ হ'ব পাৰে সো আমাৰ তালে যেতিয়া আহে ডিপ্ৰেছনৰ কেছ এটা সো ডিপ্ৰেছনৰ কেছটো আমি সদায় সুইসাইড হিষ্ট্ৰীটো লওঁই আৰু এটো ইয়াতে খুব এটা ইম্পৰ্টেন্ট হিষ্ট্ৰী আমি লওঁ ফ্যামিলি হিষ্ট্ৰী যদি ফ্যামিলি হিষ্ট্ৰীত আছে সুইসাইডৰ তেতিয়ালে উই হ্যাভ টু মেনশন ইন বোল্ড আমি মেনশন কৰ আমাৰ ফাইলৰ বোল্ডত যে দিস ইজ হাই high chances of the patient because the family and predisposition ta ase sometimes it is genetic in nature the suicidal thing because depression runs in families depression genetic or ketiaba kisman hallucinatory behavior kanu suicide kore da schizophrenic hoy kunba mane hallucination mane kanot na so kunba comment kore je to amuk jopie de amuk suicide kore de so tenukon dhonor holeo kintu মানুহে সুইসাইড কৰে ওকে আৰু কেতিয়াবা ধৰা পিয়াৰ প্ৰেছাৰ বা বুলি হলেও এতিয়া ধৰা আইআইটি ষ্টুডেন্টস কিমান এভৰি ইয়াৰ হৈ আছে ৰাইট সো হি ষ্ট্ৰেছ বহুত ষ্ট্ৰেছ হলেও হয় কিন্তু ওয়ান থিং ইজ দ্যাট এগেইন প্ৰিভেনশন ইট ক্যান বি প্ৰিভেন্টেড কিয় কাৰণে কওঁ you know they sometimes send signals যে মই আৰু বেছি দিন নাই জিয়াবলে মই মৰিম আৰু মই এনেকে এনেকুৱা ধৰণৰ কিছুমান কেতিয়াবা ষ্টেটমেন্টস কিছুমান কয় আৰু ধৰা কেতিয়াবা parents মানে এতিয়া there is one recent case য'ত ল'ৰাটোৱে suicide কৰিলে he was brought to us আমি কৈছিলো যে ডিপ্ৰেছনটো বহুত বেছি আছে we have to start off with the medication but the parents told যে নাই আগতে পৰীক্ষাটো দিলক so apparently first পৰীক্ষাৰ দিনাখন he committed suicide so you know এনেকুৱা ধৰণৰ cases আহে আমাৰ তালে গতিকে আমি কেতিয়াবা we fail as mental professional because we fail to even if you tell the parents they don't understand they don't validate বহুতে কয় না তোৰ আমি তোক সব দিছো তোৰ কিয় ডিপ্ৰেছন হ'ব লাগে parents এনেকে কয় right so that is a very wrong signal মানে that is not how it should be তো মনটো বেলেছে কি হৈছে কচোন তো কিয় ন you know কিয় ন মন মাৰি আছো again coming back to where we started communication বুজি পাইছা না গতিকে যদি দেখিছে যে মন মাৰি আছে বা হেৰি হৈ আছে you know গৈ প্লে প্লিজ কথা পাতক এবাৰ নহয় দুবাৰ খুধক তিনিবাৰ খুধক কিন্তু কি হৈছে বুজিবলৈ চেষ্টা কৰক আৰু যদি দৰকাৰ হয় প্লিজ ষ্টিগমাটো নাৰাখিব কলংকটো অতৰাই প্লে আমাৰ নিচিনা মানসিক স্বাস্থ্য জড়িত মানুহৰ ওচৰলৈ আনক যাতে আমি সহায় কৰিব পাৰো মই দেখিছো মানে যেতিয়ালৈকে মানে মানুহতে ষ্টৰীটো নাজানে বা এইটো বস্তু জানিব মানে যেতিয়া জানে তেতিয়া হেল্প কৰিবলৈ ইজি হৈ যায় কিন্তু মানুহে মানে এইটো একচেপ্ট নকৰে জানিব চেষ্টাই নকৰে yes acceptance মানে সেইটো আমি কওঁ যে ভ্যালিডেট যে তোৰ কিবা তোৰ কেনেকে ডিপ্ৰেছন হ'ব পাৰে সেইটো নকৈ পেলাই আচ্ছা মনটো বেয়া লাগিছে নেকি মই আছো নহয় কচোন কিনো হৈছে that will be more helpful বুজি পাইছে নে গতিকে হে তেনেকুৱা ষ্টেটমেন্টস কেনেকে কৈছে how you are treating all those things make a lot of difference মেম আপোনাৰ তাত যেনেকে কেसेस বিলাক আহে তাতে কি মানে এজ আছে নেকি যে কিমান এজত মানে সুইসাইডাল কেसेस কিমান বেছি হয় বা এনেকুৱা থাকিব নেকি মানে নহয় মানে ধৰ এডোলেসেন্ট এজ গ্ৰুপটো অকমান বেছি হয় আৰু এডোলেসেন্ট এজ গ্ৰুপৰ বেছি হয় কেতিয়াবা এডাল্ট পপুলেশনও কৰে কেতিয়াবা সাবস্টেন্স অ্যাবিউজ হৈ থাকিলেও বহুত hallucinatory behavior হলেও কৰে so there can be various reasons in fact I will not believe there was this talk ami Jorhat koisilo recently morning amar program eta asle I heard a talk given by my father-in-law Dr. Jayantadas recently a child had come to him he is 7 years old and he had attempted suicide 7 times oh my god okay but just because he's 7 years aru najane koribo that's why he's failed okay reason to my actually case history mata najano so papa was telling that in the talk so titia I was like oh my god বুজি পাইছে না so it can be again ইমান সৰুতে হৈছে definitely কিবা genetic predisposition থাকিবই আৰু সকে কিবা এটা precipitate কৰিব পাৰে কিবা stress বা কিবা বুলি precipitate কৰিব পাৰে but হেতু হিষ্ট্ৰীটো মই ইমান ভালকে নাজানো but I was shocked
During the shock was more shocked also. Then Papa was also telling that because he's 7 years, he can mane suicide korbo bisaru he korbo pora nai because tai iman khini intelligence oha nai how to end his life. But he wanted to end his life. Okay. Eto. Ma'am, মই ৰিসেন্টলি মানে এটা দেখিছো তেওঁ জাৰ্নেলিষ্টে আছিলে মই ফ্ৰেণ্ডছৰ থ্ৰু দি গম পাইছো মানে when I was asking ki kyo whole মানে তেওঁ সুইসাইড কিয় কৰিলে না তেওঁৰ আগৰ পৰা টেন্ডেন্সি আছে একেলগে তিনিবাৰ মান কৰিছে this is the fourth attempt he passed away তো হেইবোৰ সিচুৱেচনক আমি কেনেকৈ কন্ট্ৰোল কৰিব পাৰিম family members and friends you know then again you have to when you know that this guy has already attempted then it's a red flag sign you have to bring him or her to us heto aro tetiha ami prevent korbo parim kintu kisuman ক্ষেত্ৰত the patient does not want to come tetiha okuman digdari hoi jay মেম আৰু এটা কথা মই জানিব বিচাৰিছো মানে যেনেকৈ ষ্ট্ৰেছ বহুত ষ্ট্ৰেছ সৰু সৰু কথা ষ্ট্ৰেছ হৈ যায় বা ৱৰ্কলোডো বহুত বেছি থাকে মানুহৰ সেই ষ্ট্ৰেছটো apart from counseling আৰু কি ৱেট মানে আপোনালোকে suggest কৰিলে see our lifestyle modification is very important আমাৰ আজিকালি lifestyle কাৰণে বহুত illness হয় তাই কাৰণে ধৰা first is sleep cycle sleep to তোমাৰ কেনেকুৱা হৈছে মোবাইল টু হোৱাৰ আগতে মোবাইল চোৱা বহুতে চোৱা হয় ন সো হেতু অকমান actually বন্ধ কৰিব লাগে কাৰণ হেতু কৰিলে টোপনি যোনটো হৰমন হেতু কমি যায় এন্ডৰফিনছ টু কম স্লিপ হৰমন মেলাটনিন টু কমি যায় গতিকে তেতিয়া টোপনিটো নাহে then secondly physical activity is very important at least 40 minutes every day jodi kora hoy tetia body endorphins release hoy those are happy hormones hekini apnak stress free kori rakhibo aru you know khua healthy food all these things are very important aru screen time again is very important screen time to bahut beshi holeo kintu it leads to anxiety and all this kind of stress aru ta kotha hoy most of the people jetia anxiety ba depression hoy ba stress hoy they are mostly in the future or in the past so again we have to practice mindfulness jami to be in the present let us focus on today aji ami ki korbo paro let us focus on that so jodi ami tenokwa dhoroner kisuman grounding principles kisuman ami use koru tetia definitely we can keep ourselves protected okay ঠিক আছে আমাৰ চেনেলত আহা কাৰণে বহুত বহুত ধন্যবাদ thank you আৰু বহুতখিনি বস্তু শিকিলো আৰু আশা কৰিছো মানে নেক্সট আপুনি জি ষ্টেপ লৈ আমাক ক'ব যাতে আমি আৰু মানে কি বস্তু sure আপলোড কৰিব পাৰো চেনেলত মানে sure আৰু মই তোমাৰ এটো ইনিশিয়েটিভ খুব ভাল পাইছো like you know you at your own level tumi eta movement start kori asa in context to mental health this is like really commendable and I am very proud of you thank you so much ma'am okay